Hello everyone, welcome to Assamese classroom and myself Ankur. So আজি আমি এইটো ভিডিঅ'ত তোমালোকৰ এনিমেলছ নামৰ যিটো ৱাল্ট হুইটমেনৰ পয়েম আছে সেই পয়েমটোৰ কুৱেশ্যনবিলাকৰ মই আনচাৰ কৰি দিব ট্ৰাই কৰিম। তো ইয়াৰ আগৰ ভিডিঅ'টোত মই সেই পয়েমটোৰ যিটো তোমালোকৰ এনিমেলছ বুলি পয়েম আছে সেইটোৰ এটা অসমীয়াত এক্সপ্লেনেশ্যন দিব ট্ৰাই কৰিছিলোঁ। যদিহে তোমালোকে ভিডিঅ'টো চোৱা নাই তেন্তে এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যনতে লিংক দিয়া আছে, তোমালোকে চাই ল'বা। তো আমি কুৱেশ্যন আনচাৰবিলাক ডিছকাছ কৰোঁ এতিয়া। তো ফাৰ্ষ্ট কুৱেশ্যনটো আছে কি? Notice the use of the word turn in the first line. I think I could turn and live with animals. What is the poet turning from? যে কবিতাটোত যিটো টাৰ্ণ বুলি কৈছে প্ৰথমতেই যে আই থিংক আই কুড টাৰ্ণ এণ্ড লিভ উইথ এনিমেলছ, মই টাৰ্ণ লৈ যে জীৱ জন্তুৰ লগত বসবাস কৰিবলৈ ল'ব পাৰোঁ সেই বুলি যে কৈছে, সেই টাৰ্ণটোৱে সেই টাৰ্ণ যিটো ৱৰ্ড ইউজ কৰিছে সেই টাৰ্ণটোৱে আচলতে কবিয়ে আমাক কি ক'ব খুজিছে সেইটো সুধিছে। তো আমি আনচাৰটো চাওঁ। ইন দিছ লাইন হিয়ে দ্য পয়েট ৱান্টছ টু টাৰ্ণ ফ্ৰম হিউমেন ইন টু এন এনিমেল। তো কি কৈছে এই লাইনটোৰ জৰিয়তে যে কবিয়ে কি কৈছে মানুহৰ পৰা জীৱ জন্তুলৈ পৰিৱৰ্তন হ'ম বুলি কৈছে। দ্য পয়েট ৱান্টছ টু টাৰ্ণ এৱে ফ্ৰম মেনকাইণ্ড এণ্ড ফিলছ ডেট হি কুড পচিবলি লিভ উইথ এনিমেলছ বাৰ্ডছ এণ্ড নেচাৰ। আৰু কি কৈছে যে পয়েটে কি বিচাৰিছে যে মানুহৰ পৰা আঁতৰি তেওঁ এইটো ফিল কৰে যে মানুহৰ পৰা আঁতৰি যাবলৈ বিচাৰে আৰু এইটো ফিল কৰিছে যে কি তেওঁ জীৱ জন্তু চৰাই আৰু প্ৰকৃতিৰ লগত জীয়াই থাকিবলৈ ভাল পাব। দ্য লাইন পৰ্ট্ৰেজ, লাইনটোৱে কি আমাক ৰিফ্লেক্ট কৰিছে, কি পৰ্ট্ৰে কৰিছে, কি উদঙাই দেখাইছে? দ্য পয়েটছ ডিটেচমেণ্ট ফ্ৰম হিউমেন বিংছ, যে মানুহৰ পৰা মানুহক যিটো তেওঁ ভাল নলগা হৈ আহিছে সেইটো দেখাইছে। এণ্ড দ্য নেচাৰ ইন হিজ এপ্ৰিচিয়েশ্যন অফ দ্য এনিমেল কাইণ্ড, আৰু এনিমেলৰ যিটো দয়া মমতা বা এনিমেলৰ যিটো ইন'চেঞ্চ সেইটো বুজাবগৈ কবিয়ে সেই তেওঁৰ মানুহৰ যিটো ভাল নলগা হৈ আহিছে সেইটো কথা ক'ব গৈছে। তো মই কুৱেশ্যনটো আনচাৰটো আকৌ এবাৰ পঢ়ি দিছোঁ। ইন দিছ লাইন হিয়ে দ্য পয়েট ৱান্টছ টু টাৰ্ণ ফ্ৰম হিউমেন ইন টু এন এনিমেল। দ্য পয়েট ৱান্টছ টু টাৰ্ণ এৱে from mankind and feels that he could possibly live with animals, bird and nature. The line portrays the poet's detachment from human beings and the nature and his appreciation of the animal kind. হল, তো আমি নেক্সট কুৱেশ্যনটো চাওঁ। Mention 3 things that humans do and animals don't. যে কবিতাটোত বৰ্ণনা কৰা তিনিটা আমাক এনেকুৱা কথা ক'ব কৈছে যিকেইটা মানুহে কৰে কিন্তু জীৱ জন্তুৱে নকৰে। সেইকেইটা মই আনচাৰটো কৈ দিম। এনিমেল ডু নট ক্ৰাই এণ্ড কমপ্লেইন অভাৰ দেয়াৰ কণ্ডিশ্যনছ। এনিমেলে বা জীৱ জন্তুবিলাকে কেতিয়াও কমপ্লেইন বা নাকান্দে কেতিয়া সিহঁতৰ যিটো পৰিস্থিতি হয়, সিহঁতৰ যিটো কণ্ডিশ্যন হয় সেইটোক লৈ কেতিয়াও নাকান্দে। দে ডু নট কমিট চিনছ এণ্ড দেয়াৰফৰ ডু নট উইপ ফৰ দেম। সিহঁতে কোনো পাপ নকৰে বা অকাৰ্য নকৰে আৰু সেইবাবে সিহঁতে কান্দিব লগা নহয়। দে আৰ অলছ' ভেৰি ছেটিছফাইড ক্ৰিয়েচাৰ্ছ এণ্ড হেভ ন' ডিজায়াৰ টু পজেছ মেটেৰিয়েল থিংছ। সিহঁতে সেই মেটেৰিয়েল যিবিলাক বস্তু থাকে সেইবিলাকক লৈ কোনো তাহাঁতৰ ইচ্ছা অভিলাষ নাথাকে আৰু সিহঁতে খুব সন্তুষ্ট প্ৰাণী। হিউমেনছ অন দ্য কণ্ট্ৰেৰী, কিন্তু মানুহে কি কৰে? কমপ্লেইন অল দ্য টাইম, যিকোনো সময়তে মানুহে কমপ্লেইন কৰে, মানুহ কেতিয়াও সন্তুষ্ট নহয়, হয় নাই? কমিট অল চৰ্টছ অফ চিনছ, যে মানুহে ঢেৰ কিবা কিবি অকাৰ্য কৰে, ঢেৰ পাপ কৰে। এণ্ড দ্য এফেক্টেড উইথ দ্য মেডনেছ অফ অ'নিং থিংছ, আৰু যিটো বস্তু এটা নিজৰ কৰাৰ যিটো হাবিয়াস সেইটোত মানুহ মতলীয়া হৈ পৰে। মানুহক মাৰিবলৈও কুণ্ঠাবোধ নকৰা হয় নিজৰ কাৰণে বস্তু এটা আয়ত্ব কৰিবৰ বাবে। তো মই আনচাৰটো আকৌ এবাৰ কৈ দিছোঁ। এনিমেলছ ডু নট ক্ৰাই এণ্ড কমপ্লেইন অভাৰ দেয়াৰ কণ্ডিশ্যনছ। দে ডু নট কমিট চিনছ এণ্ড দেয়াৰফৰ ডু নট উইপ ফৰ দেম। They are also very satisfied creatures and have no desire to possess material things. Humans, on the contrary, complain all the time, commit all sorts of sins, and are affected with the madness of owning things. Well, next to sound. Do humans kneel to other humans who lived 1000 years ago? যে বহু 1000 বছৰ বা 2000 বছৰ আগতে মানুহৰ ওচৰত আঁঠু লয় নেকি? ডিছকাছ ইন দিছ গ্ৰুপ। যে আঁঠু লৈছিলে এটা সময়ত যেতিয়া মানুহবিলাকে ধনী মানুহবিলাকে বা যিবিলাক লেণ্ডলৰ্ড বা তেনেকুৱা মানুহ আছিলে সেইবিলাকে প্ৰভুত্ব বিস্তাৰ কৰিবলৈ গৈ সৰু মানুহবিলাকক বহুত টৰ্চাৰ কৰিছিলে আৰু তেওঁলোকক আঁঠু লোৱাবলৈ কিছু সময়ত বাধ্যও কৰাইছিলে। এতিয়া আনচাৰটো মই লিখি দিছোঁ, তোমালোকে ডিছকাছ কৰি ল'বা গ্ৰুপত কোনোবা লগ হৈ। তো য়েছ হিউমেন নিল টু আদাৰ হিউমেনছ
who lived 1000 years ago as it is a cultural tradition to do so যিহেতু এইটো এটা পৰম্পৰা বা সাংস্কৃতিক পৰম্পৰা আছিলে সেইটো কৰাৰ গতিকে বহু বছৰ আগতে মানুহে তেনেকুৱা কৰিছিলে কুৱেশ্যন নম্বৰ 4 টো চোৱা What are the tokens that poet says he may have dropped long ago and which the animals have kept for him? Discuss this in class. যে সেই যিটো চিহ্ন বা প্ৰতীকৰ কথা কৈছে যিটো মানৱীয়তাৰ চিহ্নৰ কথা কৈছিলে যে সেইটো কথা সুধিছে আচলতে সেই যিটো চিহ্ন বা প্ৰতীক আছে যে কোনটো বস্তু মানুহে বা কবিয়ে বহু বছৰৰ আগতে এৰি থৈ আহিলে এণ্ড হুইচ দ্য এনিমেলছ হেভ কেপ্ট ফৰ হিম আৰু যিটো বস্তু জীৱ জন্তুবিলাকে তেওঁক দেখাইছে তেওঁলোকৰ কাৰণে সংগ্ৰহ কৰি থৈছে যে মানৱীয়তাৰ যিটো অনুভৱ সেইটো কথা হিণ্টছ এটা দিছে হুইটমেন বিলংছ to the romantic tradition that includes Rousseau and Wordsworth, which holds the civilization has made humans false to their own true nature. এইটো কথা তোমালোকৰ ইমান জানিবলগীয়া প্ৰয়োজন নাই হ'লেও মই কৈ দিছোঁ যে ৰ'ছো কি কয় ৱাল্ট হুইটমেন সেইটো ৰোমান্টিক ট্ৰেডিশ্যনৰ পয়েট হয় যিটো সময়ত তেওঁ ৰ'ছো আৰু ৱৰ্ডশ্বৰ্থো আছিলে সেইটো টাইমৰ মানুহ হুইচ হোল্ডছ দ্য চিভিলাইজেশ্যন হেজ মেড হিউমেনছ ফলছ টু দেয়াৰ অ'ন ট্ৰু নেচাৰ আৰু যিটো সময়ত তেওঁলোকে এইটো কৈছিলে যে কি চিভিলাইজেশ্যন যিটো সভ্যতাই মানৱ জাতিক মিছা কৰি পেলাইছে কিছু কিছু সময়ত মানৱ সভ্যতাই হোৱাট কুড বি দ্য বেছিক এছপেক্টছ অফ আৱাৰ নেচাৰ এজ লিভিং বিংছ ডেট হিউমেনছ চুজ টু ইগন'ৰ অৰ ডিনাই যে মানুহে মানৱীয়তা বুলি কোৱা যিবিলাক বস্তু বা মানৱীয়তাৰ যিবিলাক গুণ সেইবিলাক যে এৰি আহিছে সেইটো কথা সুধিছে তো আমি আনচাৰটো মই দেখাই দিছোঁ তোমালোকক দ্য টকেনছ মেনশ্যন ইন দ্য পয়েম মিন দ্য চিম্বল অফ ট্ৰু নেচাৰ অফ হিউমেন বিংছ যিটো মানুহৰ প্ৰকৃত নেচাৰ সেইটো কথা কৈছে সেইটো প্ৰতীকৰ কথা কৈছে কবিতাটোত দিছ টকেনছ আৰ একচুৱেলি টকেনছ অফ ভাৰ্চু ছাচ এজ কণ্টেইনমেণ্ট অনেষ্টি ইন'চেঞ্চ এণ্ড দ্য লাইকছ অফ ইট যে একচুৱেলি টকেনছ অফ ভাৰ্চু মানে সেইবিলাক পুণ্যৰ প্ৰতীক হয় ছাচ এজ কণ্টেইনমেণ্ট অনেষ্টি ইন'চেঞ্চ এণ্ড দ্য লাইকছ অফ ইট যে সাধুতা ইন'চেঞ্চ সেইবিলাক প্ৰতীক যি বা মানৱীয়তা মানুহৰ যিবিলাক আৱেগ অনুভূতি আছিলে যিবিলাক মানৱীয়তাৰ গুণ আছিলে সেইবিলাক টকেনছৰ কথা পয়েটজনে কবিতাটোত ক'ব ট্ৰাই কৰিছে মই আকৌ এবাৰ কুৱেশ্যনটো পঢ়ি দিছোঁ দ্য টকেনছ মেনশ্যন ইন দ্য পয়েম মিন দ্য চিম্বল অফ দ্য ট্ৰু নেচাৰ অফ হিউমেন বিংছ দিছ টকেনছ আৰ একচুৱেলি টকেনছ অফ ভাৰ্চু ছাচ এজ কণ্টেইনমেণ্ট অনেষ্টি ইন'চেঞ্চ এণ্ড দ্য লাইকছ অফ ইট চ' এইখিনি আছিল তোমালোকৰ কুৱেশ্যনখিনি তো ইয়াৰ উপৰি যদি তোমালোকৰ কিবা সমস্যা থাকি যায় তোমালোকে কমেণ্ট বক্সত কমেণ্ট কৰিবা মই পিছৰ ভিডিঅ'বিলাকত তোমালোকৰ সেই সমস্যাবিলাক ছল্ভ কৰি দিব ট্ৰাই কৰিম চ' দিছ ইজ দ্য অভাৰঅল ভিডিঅ' এণ্ড থেংক ইউ অল